କଣ୍ଟେନମେଣ୍ଟ କରାଯିବ ସେପଟେ ନିୟମ ଭାଙ୍ଗିଥିବା ଲୋକଙ୍କ ଠାରୁ ଷୋହଳ କୋଟିରୁ ଅଧିକ ଟଙ୍କାର ଫାଇନ୍ ଆଦାୟ କରାଯାଇଛି ପୋଲିସ ଡିଜି ଅଭୟ ଏ ବାବଦରେ ସୂଚନା ଦେଇଛନ୍ତି ଏ ବାବଦରେ ଆମେ ସବିଶେଷ ଭାବରେ ଆଲୋଚନା କରିବା ଯେ କରୋନା ବର୍ତ୍ତମାନ ଯେଭଳି କାୟା ବିସ୍ତାର କରିଛି କିଭଳି ଭାବରେ ତୃତୀୟ ଲହର ପାଇଁ ପ୍ରସ୍ତୁତି କରାଯିବ କିଭଳି ଭାବରେ ତାକୁ ଅଧିକ ନିୟନ୍ତ୍ରଣ କରାଯିବ ଉପକୂଳ ଏବଂ ଉତ୍ତର ଓଡ଼ିଶାରେ कौन रपर प्लांद आलोचना करने तेज कही रखा चाहिए मो सहित अच्छे आज अतिथि हिसाब से डर शैलजा नंदन पिड़ा और डक्टर सूर्य प्रकाश चौधरी उभयू स्वागत करुच्च न्यूज को प्रथम डक्टर नंदन पाँच आरंभ करने चाहिए डक्टर परड़ा आपड़ जे शिशु रोग विशेषज्ञ ए बाबद प्रथम आपूँ जानवाई चाहिए प्रथम कथा जब तृतीय लहर कथु आगामी दिन में कोरोना নিজক ৰক্ষা কৰিব লাগে পেলাই বয়স লোক মানে रोग में पड़ी थे से मृत्यु संख्या भी अदिका था सदा बेले पे मठर अधिका एवं द्वितीय लहर से देखा वयस्क लोक भी पड़ने रोग योग पड़ने जो मैंने कि यूजुअली कम करें ब्रेड और पड़ीगले कि छुआ संख्या भी कम थी से दृष्टि प्रेडिक्ले सैंटिस्ट मैंने कि एपिडियोलोजिस्ट मैंने प्रेडिक्ट कले থার্ড ওয়েভ রে সংখ্যা বেশি পিল রোগ বেশি বড় কারণ তার কারণ পিলা মানে ভ্যাকসিন নেই তাছাড়া পিলা মানে এক্সপোজ হয়ে না ভাইরস কু স্কুল বন্ধ সব বন্ধ বল ছুঁ মানে ঘরে রহলে তা দেহরে ইম্যুনি না তেমন থার্ড ওয়েভ যেত আসব সেত নিশ্চয় পিলা মানে তাহলে বহু অধিকা সংক্রমিত হবেন अधिक संख्य संक्रमित हे तेनालीराम से हस्पिटा बेड बेस दरकार पड़ आरोप केयर लगे स्पेशल केयार सब दरकार पड़ोस छोट छुआ बड़ समेत एफेक्टेड जो प्रपोजिशन गोटे भागुल पाने बहुत संख्यारे कि मानते थार्ड वेब आसे पिला देर पड़े एक्चुअली लग कि फार्म

এ বিশেষজ্ঞ মানে আছেন এপিডেমিওলজি মানে কোউচন যে ছুয়া মানে এত সংখ্যা রে আক্রান্ত ন হই পারন্তি বেলি কিন্তু এতে লাগি হার্ড এন্ড ফাস্ট কিছ নাই আমি কই পারিবেন যে ছুয়া কতে পড়িবে কতে

প্রভাব পকাইব বা কেত ভয়াবহ হব বর্তমান সুধা অনুমান আকলন চালিছি গবেষণা বি চালি মাসি আপনার পাখি ডক্টর সূর্যপ্রকাশ চৌধুরী পাখি যা চাইবি ডক্টর চৌধুরী বর্তমান পরিস্থিতি কো আপনার কিভাবে দেখুম যেত পুরা দেশের সংক্রমিত সংখ্যা কমুছি এবং রাজ্যের যে সংখ্যা সংক্রমিত বার হাজার লা চারি হাজার পৌঁছিছে কিন্তু উপকূল জেলা মানক মানুষ বা উত্তর ওড়শার জেলা মানক মানুষ এবে চিন্তা রয়েছে কিমতে নিয়ন্ত্রণ করা পারিব এই স্থিতি দেখন্তু প্ৰথম কথা কয়ি আমাৰ নিন্ত্ৰণা হওক আম মান কাষ আমি যেতিয়া সতৰ্ক সচেতন ৰহেভিয়ৰ মানে শীঘ্ৰ কণ্ট্ৰে এইবাৰ কয় তলক সংক্ৰমণ পাখা পাখি পলাই আছলাণি যদি আকৌ কিন্তু লকডাউন ৰব মতে লাগে আশ পন্দ্ৰ দিন সংক্ৰমণৰ হাৰটা আমাৰ বহুত গুড়া নিশুন কু পলাই আছো কিন্তু প্ৰথম জানে এই উপকূলবৰ অঞ্চল গুৰুত্ব যি সংক্ৰমণ হাৰ অধিকাৰ ৰ প্ৰথম ভাৱে এইবোৰ ষ্ট্ৰিক কৰা হেৰি সেইকাৰণে গ্ৰুপ ৰে এভাইড কৰি কিন্তু আমাক গোটেই জিমা মনে ৰখিব পাৰিব এইবাৰ দিন দেখোন সংক্ৰমণ হাৰ বহুত কমি যাব ধীৰে ধীৰে আগ কৃত্যু হাৰ কমি যাব কিন্তু আমি গোটেই কথা মনে ৰখিব যি জিছ প্ৰথম ৱেব ৰে ভুল কৰিছে সেই জি আমি দ্বিতীয় ৱেব ৰে ভুল নহয় ৱেব ৰখি गोटे भयावह महामारी भयावह रूप आम देखिले भी भूल न हो कियी वेब भयावह रूप न देखू तेनाबे कंट्रोल जो टेस्टिंग है प्रथम वेब देखिए संक्रमण हमारे कमला टेस्टिंग मात्रा कमी गला ट्रेसींग कि सर्भेलांस सब कमीगला तेनाली टे कम सर्भेलांस ना कौनसलींगो ट्रेसींगेगा एगुड़ा केमेवानी सब जो कंटिन्यू करते टेस्ट करते छोटे छोटे कम

ତା ସହିତ ଆଉ ଏକ ତଥ୍ୟ ସାମ୍ନାକୁ ଆସୁଛି ଚଉଦଶହ ଛୟାଅଶୀ ଜଣଙ୍କୁ ପୋଲିସ ଗିରଫ କରିଛି ଡିଜି ପି ଖୋଦ ଏ ତଥ୍ୟ ଦେଇଛନ୍ତି କାହିଁକି ରାଜ୍ୟରେ ଅମାନିଆଙ୍କର ସଂଖ୍ୟା ଏତେ ଅଧିକ ଭାବରେ କହିବା ଏ ଯେଉଁ ସ୍ଥିତିକୁ ନେଇ ଯେତେବେଳେ କହିବା ରାଜ୍ୟ ସରକାର ଚିନ୍ତିତ ଅଛନ୍ତି କେନ୍ଦ୍ର ସରକାର ଚିନ୍ତିତ ଅଛନ୍ତି ବାସ୍ତବ କ୍ଷେତ୍ରରେ ଯେ ଗ୍ରାଉଣ୍ଡ ଜିରୋକୁ ଯିବା ତେବେ କରୋନାକୁ ନେଇ ସଚେତନ କେତେ ଲୋକ ଅଛନ୍ତି ତେବେ ଏଇ ଯେଉଁ ଫାଇନ୍ ଆଦାୟ ହେଉଛି ଯେବେ ଅର୍ଥ ଆଦାୟ ହେଉଛି ଅନ୍ୟ ପକ୍ଷରେ କହିବା ଏ ଯେଉଁ ସମସ୍ତ ସ୍ଥିତିକୁ ନେଇ ଯଦି ଆମେ କହିବା ସମସ୍ତ ଜିଲ୍ଲାର ସ୍ଥିତିକୁ ନେଇ ସଙ୍ଗୀନ ହେବାର ରଖିଛି ତେବେ ସରକାରଙ୍କର ଯେଉଁ ପାରିବା ପଣିଆ ବର୍ତ୍ତମାନ ପଦାରେ ପଡ଼ିଯାଇଛି তে আম সৈতে কিছু এসপৰ্ট যোডি হ'ব গ্ৰামাঞ্চলৰ অনেক বুদ্ধিজীৱী যিয়া সেইবা দীপক কুমাৰ স্বাই আজি মানে দেখোন প্ৰথম লহৰ ঠাৰু দ্বিতীয় লহৰ আমাৰ বহুত সাংঘাতিক হ'লে আমি সমসে জানিছে কাৰণ এই চব হবাৰ কাৰণ হ'ল যে আমি সামান্য মানে সচেতন অভাৱৰো এই চব বহুত ব্য়াতে দেখোন যদি আমি সচেতন নহ'বা তহ'লে য'ত থাৰ্ড ৱেভ যাওঁ তৃতীয় লহৰ আচিব বহুত অসুবিধা কৰিব তেনেকৈ এতিপাই আমাক সমস্ত সচেতন হ'ব পাৰিব সামাজিক দূৰতা মেণ্টেন কৰিব পাৰিব মস্ক এমি পিন্ধিব পাৰিব মস্ক ন পিন্ধিক যদি আমি মানে বাহিৰ বুলিবা হাত ঠিক চে চফা নকৰিবা ত'লে এইটো আমাক বহুত হৈৰাণ কৰিব তেনেকৈ এই আমি খালী ব্যতিব্যস্ত নহয় যিয়ে কি লক্ষি মানে যি খৰ্চ হ'ব আমি তোমাক বঞ্চি পাৰিব যদি আমাৰ ইমুনি আমি বঢ়াই তেণুক মোৰ গোটেই জনে আয়েদিক এক্সপৰ্ট ତେଣୁକରି ମୋର ଯାହା ମାନେ ଏକ୍ସପିରିଏନ୍ସ ଅଛି ଆମେ ଗାଁ ଗହଳିରେ ବହୁତ ସଚେତନ କରାଉଛୁ ଲୋକମାନଙ୍କୁ କେମିତି ଆମେ ଆୟୁର୍ବେଦିକ ମେଡ଼ିସିନ ଦ୍ଵାରା କେମିତି ଆମ ନିଜର ରୋଗ ପ୍ରତିରୋଧ ଶକ୍ତି ବଢ଼େଇ ଆମେ ଇଏ ରୋଗକୁ ମାନେ ମୁକାବିଲା କରିପାରିବା লোক মানে এখন হালকা মনোভাব প্রতোষণ করছেন যেহেতু কি স্বাস্থ্য বিশেষজ্ঞ বা স্বাস্থ্য মন্ত্রি যে ভ্যাকসিন হয়ে পড়বে যদিও আপোনাৰ মৃত্যু মুখৰে নপঢ়িপাৰ বা লাইফৰিতে নথি পাৰে কিন্তু তথাপি আপোনাক সচেতন ৰব এই তাগিদ্ব পূৰ্বৰ হৈছিল দেখুন স্মৃতি লগ্না আমি যাজপুর জেলা কথা যদি কবা যাজপুর জেলা বর্তমান রেড জোন্রে রয়েছে এবং এই যে কথা কুয়া যা কি ভ্যাকসিনেসন আসগাল আ ভ্যাক্সিনাই সারা পরে আমি হুয়ে সংক্রমণ হার কমিযাইপরে কিন্তু তাপরে বিক সময় দেখুছি লোক মানে হুয়ে সে নিয়ম মানুনা এবং অনেক সময় বজার ঘাটে মাড়া হয়েকি লোক বুলুক আমি যাজপুরবাসী অনেক সেধাস ভাবে আলোচনা করা যে স্ট্রাটেজি কন হওয়া দরকার কোভিড কু যে করোনার যে পিক রয়েছে বা যে গ্রাফ রয়েছে তাকে বন্ধ করা দেখি যে যাপুর জেলা বর্তমান রেড জোনে রয়েছে এবং সংক্রমণ হার মধ্যে অঙ্ক তলক রওনি সেই পরিস্থিতি কমিটি হওয়া দরকার যাজপুর স্থিতি কমিটি দেখুম যে চারটি জেলা এখন টপ ফোর রয়েছেন যে চারটি রেড জোনে রয়েছেন যে চারটি জেলা সে তন্মধ্য যাজপুর জেলা অন্যতম যাজপুর জেলার দিনক দিন ক্রমপ্রতিষ্ঠ ভাবে করোনা কেস অধিক বাহুচি দিন দিন বড়ি চালু ক্রমাগত ভাবে কারণ কারণ গ্রামাঞ্চল ট্রেসিং ঘোর অভাব পরিলক্ষিত সহরাঞ্চল খালি টেস্টিং অধিকা কলে হব না গ্রামাঞ্চল টেস্ট করা অধিকা দরকার এবং প্রত্যেক মানরে এথরক পর্যাপ্ত পরিমাণে টি এম সি না হয়ে

মিছ কহানি এটলিষ্ট আমার নিজক অধিক আলোচনা করা বর্তমান ভদ্রগ্রাম রিপোর্টর দীপ্তি যোডি হয়েছেন দীপ্তি কী দেখছি যে উপকূল জেলা অধিক বর্তমান সংক্রমিত সংখ্যা বড়ি কারণ যেতবাদ পুরা দেশের সংক্রমিত সংখ্যা বড়ুচি উপকূল জেলার চিন্তিত করেছে প্রশাসন কু সংক্রমিত সংখ্যা নিশ্চিতভাৱে স্মৃতিলগ্না যদি ভদ্ৰক জিলা কথা কয় ত'লে ইয়ে ৰাজ্যৰ উপকূল জিলাবৰ্তিৰ যি কৰোণাৰ গ্ৰাফ ৰৈছে ধীৰে ধীৰে যি বঢ়িব লাগিছে কাংকি না যদি দেখিব পশ্চিম ওড়িশা বৰ্তমান ধীৰে ধীৰে যি কৰোনা গ্ৰাফটো কমি থোৱা কিন্তু উত্তৰ ওড়িশাৰে কৰোনা গ্ৰাফ কিন্তু বঢ়ি চালিছে কিন্তু কেতিয়া জিলাৰে দেখিবলৈ যদি যোৱা ভদ্ৰক জিলা কথা কয়ি আজি যি কৰোণা সংখ্যা আছে যা জিলা প্ৰশাসন পক্ষু সূচনা দিয়া হ'ল শেহে অঠস্তৰী কৰোনা পজিট চিহ্ন হৈছিল কিন্তু সবুঠু আশ্বস্ত খবৰ দুইশ ৰ তেইছ জানভৰি হৈছিল তে যদি দেখুৱা

সেটিক পুলিশ প্রশাসন হোক কিংবা জেলা প্রশাসন হোক সে ভিতরে তাড়মেড় অভাব আজ স্বাধীনতার সুবর্ণ জয়ন্তী পান সরি পুলিশ প্রশাসন চাহি ছাটেই লোক মানোটা কন্ট্রোল করে দেবি জেলা প্রশাসন তাকে অন্ধভাব সমর্থন করুচি প্রশ্ন উঠুচি বর্তমান কুচন যে করোনা ভ্যাকসিন নিয়ে যাব একজাম্পল দে কখন সমস্ত হাতের আজ্ঞা এন্ড্রয়েড সেট অটরে সটডাউনপ সাইবর যে করেছেন সেমান বন্ধ অন্য়টেৰে জিলা প্ৰশাসন তৰফু তৎপৰতা দেখা যায় নাই কিছচিং সামনাৰে হওক পি এছ চি সামনাৰে হওক যে ৰেজিষ্ট্ৰেচন কৰিব কৰোণাৰ গোটেই হেল্পলাইন ব্যৱস্থা কৰা যাওঁ সেইবোৰ কিছু নাই কৰোনা যেতিয়া চটডাউন সময়ত মাৰ্কেট উপে বুনি আছুন অট' ধৰিকি লোক যেতিয়া নৰোহেঁতে যে আজি অঠৰ বৰ্ষ পঁচা বৰ্ষৰ গোটেই চৰকাৰ যোজনা কল দিয়া যাব কৰনা টিকা

আমি আলোচনা কৰোঁ যে শিশুমান ক্ষেত্ৰত এয়া কেতিয়ে অধিক বিপজনক হ'ব আপোনাৰ চিন্তা কৰোঁ আমি ভগৱানক ডাকিবা এই সময় ন আছো কিন্তু যদি শিশু মানুহ প্ৰভাৱিত কৰাৰ মুকাবিলা পাৰিব পিনে খেল কুদ কৰি পাৰিম বহুত অধিক কঠিন হব আমাৰ আপোনাৰ ঠিক কথা গোটেই কাৰণ পিলা মানে বৰ মন কথা মানে পিলা মানে কথা মানে

अकिंत गोटे कथा मो आमे डाक्टर हिसाब रे देखुछु जे ज़, यदि ज़, बापा मा पॉजिटिव अछन्ते छुआ भी पॉजिटिव हे गला नेक जेहेतु वर्तमान तांको होम क्वारंटाइन करबा लागि गोटे ऑप्शन दिया हे छि बाप मा मे छुआ मरिक बाहर को पलुच किए का फटो उठ मो सी को आस मे लोक मन गुडा भूल धारणा अच्छे जो मे भी सोशल मीडिया कलेक्ट कर छुआ को करोना हो गए स्कैन करवा दरकार एक्सरे दरकार एगुडाक सबूत उपयुक्त भावना तार परामर्श पाई ना तेनाली बर्तमान गोटे केमुक ग्यवस्था करपमा मानक जन पड़बी प কোভিড পজিটিভ হো তাহলে ডরিবার বেশি কিছু কারণ নাই 90% কি 95% চান্স আপনার ছোয়া মাইল্ড ও মডারেট ডিজিজ রে ভালো হয়ে যাবে সিভি হবার কম ছুয়ার যদি পজিটিভ হল তাকু ঘরে রাখন্তু আপনার ঘরে রাখিকি ডাক্তারৰ संगेৰে ফোনৰে কথা-বতৰা কৰন্তি কিবা অলগা কিছ ব্যৱস্থা কৰাত কৰিব লাগে মানে দুপানী খেবে নি আৰু নিজে ঠিক ৰহিলেহে পिलाমানুক ঠিক ৰাখি পৰিবে বহুত ভাল পৰামৰ্শ ডক্টৰ সূৰ্যপ্ৰকাস চৌধুৰীৰ কোপাকো ফৰিব পা পই চাই বে ডক্টৰ চৌধুৰী সাধাৰণতে ষ্ট্ৰটেজি কো নেকি মধ্য अनेक অপিচোক সামনা কো আসুচি লোক কো কওচନ୍ତି অত্যাৱশ্যক সামগ্ৰী দোকান নে নাহি নথিবা ভিড় বজাৰে সম্ভৱ হ'উনি যেতু গটে পৰ্টিকুলার টাইম পাই দোকান খুলুচি সে সে ভিতৰে যাইকি সামাজিক দূৰত্ব ৰক্ষা কৰিব সম্ভৱ হ'উনি আপোনকো পাই

তো মানে বেশি কিছু লোককে মানে কেন এই ভিতরে জা যাওয়ার কথা যে তা কনটা করবার অনেক কলে সে এই রোগটা কু অটকে পে নিজ কুমা নিজ পর সুস্থ রাখবে যদি লোক এই সময় এই মুভমেন্টে ন বুঝবে তো আপনার তৃতীয় ওয়েব কথা কম মু কবি নিশ্চিন ভাবে তিরিশটা ওয়েব আসব তেমন যা বেলে লোক সতর্ক সচেতন হওয়া পড়ব সরকার প্রথম চারি ঘন্টা কি ছ ঘন্টা কোহল দেবে সাত আট ঘন্টা কোহেন যেহেতু লোক মান জীবিকাটা বঞ্চয় সে কোহল করছেন কেৱল প্ৰশাসন লোক কৰিব হব নেকি কি কেৱল সাধাৰণ লোক কয় প্ৰশাসন কিছুমান কিছু গোটে এমিতে ডিজন এমি গোটে স্ট্রাটেজি প্রস্তুত করবার জো নিযম যে গাইডলাইন কো আমি সমস্তে পালন করিবা আমি সমস্তে শৃঙ্খলিত ঢঙ্গে

যোন চিন্তাজনক সংক্ৰমিত সংখ্যা অঁ তাহ কমু মৃত্যু সংখ্যাৰে ব্ৰেক লাগু তৃতীয় লহৰ ন আছো এই প্ৰাৰ্থনা কৰিব কিন্তু আমি প্ৰতিটো মুহূৰ্তৰে ভকচিনক গুৰুত্ব দিব আমি সংক্ৰমিত নহে বাপি যোন যি গাইডলাইন ৰোনাৰে তাক পালন কৰিব বিদায় দিয়া নমস্কাৰ